বন্ধুসকল, যদিহে আপোনাৰ ঘৰত ৰেচন কাৰ্ড আছে তেন্তে আজিৰ এই ভিডিঅটো হ'ব আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ। যদিহে আপোনাৰ ঘৰত ৰেচন কাৰ্ড আছে তেন্তে সেই ৰেচন কাৰ্ডখন প্ৰথমে আপুনি হাতত লওক। আজি মই আপোনালোকক ৰেচন কাৰ্ড সম্পৰ্কীয় কেইবাটাও গুৰুত্বপূৰ্ণ তথ্য দেখুৱাম, যিটোত দেখিবলৈ পাব যে আপোনাৰ ৰেচন কাৰ্ডখনৰ পৰা কেনেকৈ আপোনাৰ যিজন ৰেচন ডিলাৰ বা ৰেচন এজেণ্ট সেইজনে আপোনাক কেনেকৈ ঠগিব পাৰে, ইয়াৰ পৰা বাচিবলৈ আপুনি কি কৰিব লাগিব, সম্পূৰ্ণখিনি তথ্য সহকাৰে মই আজি দেখুৱাই যাম আপোনালোকে আজিৰ এই ভিডিঅটো চাই থাকিব। যদি ইউটিউবত চাই আছে আৰিয়ান LLB সাবস্ক্রাইব কৰিব, আৰু যদি ফেসবুকত চাই আছে আমাৰ পেজ লাইক কৰিব। ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। স্যার বন্ধুসকল, প্ৰথমে মই আপোনালোকক দেখাইলো যে এই যেটো ওয়েবসাইট আছে এই ওয়েবসাইটটো হল গভৰ্ণমেণ্ট অফ আসাম ফুড সিভিল প্লাইস এণ্ড কনজুমাৰ এফায়াৰ্ছ, অৰ্থাৎ অসম চৰকাৰৰ এটো ফুড এণ্ড সিভিল সাপ্লাইৰ যেটো ওয়েবসাইট আছে সেই ওয়েবসাইটটো। স্যার এইটো সম্পূৰ্ণ চৰকাৰী ওয়েবসাইট, এইটো কোনো প্ৰাইভেট ওয়েবসাইট নহয়। স্যার এইটোৰ ভিতৰত মই কেইবাটাও আপোনালোকক বস্তু দেখুৱাম যে আপোনালোকে কি বস্তু পাব লাগে ৰেচন ডিলাৰৰ পৰা। আপোনাৰ যদিহে ঘৰত ৰেচন কাৰ্ড আছে সেই ৰেচন কাৰ্ডখনৰ পৰা কেনেকৈ আপুনি কিহত বঞ্চিত হৈ আছে সম্পূৰ্ণখিনি চাবলৈ আপোনালোকে আজিৰ এই ভিডিঅটো অলপ স্কিপ নকৰিব। স্যার প্ৰথমে মই আপোনালোকক দেখুৱাইলো যে যদিহে আপোনাৰ এখন ৰেচন কাৰ্ড আছে তেন্তে এখন যদি AAY বেনিফিচিয়াৰী প্ৰভাইড 35 কেজি অফ ৰাইচ পাৰ ফেমিলি। স্যার যদিহে আপোনাৰ AAY কাৰ্ড আছে তেন্তে আপুনি 35 কেজি চাউল পাব, তাতকৈ আধা কেজি চাউল আপুনি কম নাপায়। যদিহে আপোনাৰ ৰেচন কাৰ্ডখন AAY আছে অন্তৰ্দয়া যোজনা আছে তেন্তে আপুনি 35 কেজি চাউল পাব, তাতকৈ 100 গ্ৰাম চাউল আপোনাৰ ডিলাৰে কাটি ৰাখিব নোৱাৰিব। দুই নম্বৰত আছে স্যার প্ৰিয়ৰিটি হাউচ হল্ড বেনিফিচিয়াৰী প্ৰভাইড 5 কেজি ৰাইচ পাৰ মেম্বাৰ। যদিহে আপোনাৰ যিখন কাৰ্ড আছে এখন হয় APL কাৰ্ড, এখন BPL নহয়, বিল অফ পভাৰ্টি লাইনৰ নহয়, এখন APL কাৰ্ড, তেন্তে আপুনি কি কৰিব, আপুনি এই কাৰ্ডখনত পাৰ মেম্বাৰত 5 কেজিকৈ চাউল পাব। এতিয়া মই আপোনালোকক যে কৈ আছো যে আপোনালোকৰ যিজন ৰেচন ডিলাৰ আছে সেইজনে আপোনালোকক কেনেকৈ টগাব পাৰে, কেনেকৈ টগিব পাৰে, মই সেয়া মই মোৰ ব্যক্তিগতভাৱে মই কোৱা নাই বন্ধুসকল। মই মোৰ ভিডিঅ'ৰ আগতে যিখিনি ভিডিঅ' বনাইছিলো ৰেচন কাৰ্ড সম্বন্ধীয়, তাতে 90% কমেণ্ট এনেকুৱা ধৰণৰ আহে যে আমাৰ যিজন ৰেচন ডিলাৰ আছে সেই ৰেচন ডিলাৰজনে আমাক 5 কেজিকৈ পাৰ মেম্বাৰত চাউল দিয়া নাই। যদিহে আমাৰ কাৰ্ডত 10 জন মানুহ আছে তেন্তে আমাৰ 10 জন মানুহক 50 কেজি চাউলৰ ঠাইত 45 কেজি চাউল দি আছে আৰু ডিলাৰে 5 কেজি চাউল দিয়া নাই। সেই চাউল কিয় দিয়া নাই মই কমেণ্টত যেতিয়া ৰিপ্লাই দিওঁ তেতিয়া মানুহে কয় যে ডিলাৰজনে কৈছে সেই চাউলখিনি বুলি সিহঁতৰ কেৰিং চাৰ্জ বা সিহঁতে যে গাড়ী ভাড়া এইবিলাক বিভিন্ন ধৰণৰ প্ৰলোভন দেখুৱাই এই চাউলখিনি নিদিয়ে। যদিহে আপোনাৰ পৰিয়ালত 10 জন মানুহ আছে তেন্তে 50 কেজি চাউল পাব, তাৰ পৰা 50 গ্ৰাম চাউল আপোনাৰ যিজন ৰেচন ডিলাৰ আছে সেইজনে কাটি ৰাখিব নোৱাৰে। চব কেৰিং চাৰ্জৰ পৰা আৰম্ভ কৰি যিমানখিনি চাৰ্জ আছে সেইখিনি চৰকাৰে সেই যিজন ৰেচন ডিলাৰ আছে সেইসকলক চৰকাৰে বছৰি এটা পইচা দি ৰাখিছে। চাওক আমাৰ সাধাৰণ মানুহখিনিক সহায় কৰিবৰ বাবে এইখিনি মানুহক চৰকাৰে বেতন দি ৰাখে, বেতন দিয়ে মাহে মাহে বা বছৰি বেতন দিয়ে, দি ৰাখি থৈ দিয়ে যাতে আমাৰ সাধাৰণ মানুহখিনি কষ্ট নাপায় সাধাৰণ মানুহখিনিৰ সুবিধাৰ্থে। গতিকে আপোনালোকে যেতিয়া চাউল আনিবলৈ যাব আপোনাৰ ৰেচন ডিলাৰজনে আপোনালোকক 2-3 প্ৰকাৰে ঠগিব পাৰে। 1 নম্বৰ আপোনাক ক'ব ৰেচন ডিলাৰজনে যে আপুনি 5 কেজি চাউলৰ ঠাইত আপুনি 4.5 কেজি চাউল নিব লাগিব, আধা কেজি চাউল আপুনি নাপায় কিয়নো কেৰিং চাৰ্জ আছে, এইবিলাক দেখুৱাই আপোনাৰ পৰা কাটি ৰাখিব পাৰে। তো মই আপোনালোকে কেনেকৈ ইয়াৰ পৰা বাচিব লাগে সেয়া মই কৈ আছো, কিন্তু আৰু এটা পদ্ধতিত ঠগিব পাৰে বন্ধুসকল। চাওক আপোনাৰ যিখন ৰেচন কাৰ্ড আছে সেই ৰেচন কাৰ্ডখনত প্ৰথমে আপোনালোকে চাই লওক যে আপোনাৰ ৰেচন কাৰ্ডখনৰ ফ্ৰণ্ট পেজত কিমানজন মানুহৰ নাম আছে, তাত দেখা পাব কিমানজন মানুহৰ নাম আছে। যদিহে আপোনাৰ পৰিয়ালত 5 জন মানুহৰ নাম দেখা পাইছে কিন্তু আপোনাৰ পৰিয়ালত 10 জন মানুহ আছে তেন্তে আপোনালোকে কি কৰিব লাগিব, মই আপোনালোকক আৰু এটা বস্তু দেখুৱাই আছো। চাওক আপোনালোকে এই যিটো নাম্বাৰ আছে আপোনাৰ ৰেচন কাৰ্ডখনৰ ওলোটা চাইডত, চাওক ইয়াত এটা নাম্বাৰ আছে 1800-345-3611, এইটোত আপোনালোকে কল কৰিব লাগিব। চাওক এইটোত অসমীয়া ভাষাত আপোনালোকে হিন্দী ইংলিছ যিকোনো লেংগুৱেজত সহজ পদ্ধতি আপোনালোকে বাংলা লেংগুৱেজতো কথা পাতিব পাৰে। এইটো গভৰ্ণমেণ্টৰ এটা হেল্পলাইন নাম্বাৰ কনজুমাৰ এফায়াৰৰ, এইটো আপোনালোকে ফোন কৰিব। ফোন কৰি আপোনালোকে প্ৰথমে সুধি ল'ব যে আমাৰ যিখন কাৰ্ড আছে আপোনাৰ কাৰ্ড নাম্বাৰ দিব, দি ক'ব আমাৰ যিখন কাৰ্ড আছে সেই কাৰ্ডখনত কিমানজন মানুহৰ নাম আছে। চাওক আপোনালোকে যেতিয়া সুধিব তেতিয়া অফিচৰ পৰা জনাই দিব যে আপোনাৰ কাৰ্ডখনত টোটেল কিমানজন মানুহৰ নাম আছে, বেনিফিচিয়াৰীসকলৰ নাম ক'ব। তেতিয়া আপোনালোকে মিলাই চাব যে আপোনাৰ যিখন কাৰ্ড আছে এই কাৰ্ডখন আৰু সেই অফিচাৰজনে দিয়া নামকেইটাৰ লগত মিল আছে নে নাই। যদি আপোনালোকে দেখিছে যে অফিচৰ পৰা আপোনালোকক নাম দিছে 7 জনৰ কিন্তু আপোনাৰ কাৰ্ডত আছে 5 জন, তেন্তে বন্ধুসকল আপোনালোকে কি কৰিব লাগিব, সিধা আপোনালোকে আপোনালোকৰ যিজন ৰেচন ডিলাৰ আছে তেখেতৰ ওচৰলৈ যাব, কৈ ক'ব যে আমাৰ অফিচৰ পৰা 7 জন মানুহৰ চাউল আহি আছে কিন্তু আপুনি আমাক 2 জন মানুহৰ চাউল কিয় দিয়া নাই। তেতিয়া আপোনালোকে আপোনালোকৰ মোবাইলটো লগত লৈ যাব আৰু আপোনালোকৰ সম্পূৰ্ণখিনি মাত কথা যিখিনি আছে এইখিনি ৰেকৰ্ডিং কৰিব। চাব ৰেকৰ্ডিং কৰি আপোনালোকে যদিহে আপোনাৰ ৰেচন ডিলাৰজনে এইটো মানি লয় যে নাই ঠিক আছে আপোনালোকৰ মানুহ 7 জনৰ নাম আছে, এইটো সেই ৰেচন ডিলাৰজনে মানি লয়, তেন্তে আপোনালোকে
কি কৰিব লাগিব আপোনাৰ যখন ৰেশন কাৰ্ড আছে এই ৰেশন কাৰ্ডখনত 2015 চনৰ পৰা চাউল পাই আছে তেন্তে আজি 6 বছৰ সক 6 বছৰত আপোনালোকৰ যিমানজন মানুহৰ নাম ধৰক আপোনালোকৰ অফিচত ফোন কৰি পাইছে যে আপোনালোকৰ 10 জনৰ টাইপ আপোনালোকৰ কাৰ্ডত আছে 7 জন কিন্তু আপোনালোকৰ ৰিয়েলি আপোনালোকৰ 10 জন আছে অফিচত ফোন কৰাৰ লগে লগে আপোনালোকে এই খবৰখিনি পাইছে তেন্তে 3 জন মানুহে আপোনালোকক চাউল কিমান পাব সক 3 জন মানুহে মাহত 15 কেজি কৈ চাউল পাব তো 15 কেজি কৈ যদি চাউল পায় তেন্তে আপোনালোকে সক 6 ইনটু যদি 12 আপোনালোকে পূৰণ কৰে তেন্তে আপোনাৰ 72 মান্থ হৈছে তেন্তে আপোনালোকে 72 মান্থ ইনটু আপোনালোকে যদি 15 পূৰণ কৰিলে তেন্তে আপোনালোকক কিমান হ'ব সক 10 কুইণ্টেল 80 কেজি চাউল 10 কুইণ্টেল 80 কেজি চাউলৰ দাম আজিৰ দিনত কিন্তু কম নহয় সক 10 কুইণ্টেল 80 কেজি চাউলৰ দাম হ'ব আপোনাৰ মই 2500 কে যদি ধৰো তেন্তে আপোনালোকৰ হ'ব ইয়াত 27000 টকা তো আপোনালোকে কি কৰিব লাগিব 27000 টকাৰ চাউল আপোনালোকে গ্ৰহণ কৰিব পাৰিব এই 27000 টকাৰ চাউল আপোনালোকক ডিলাৰে আগতে দিয়া নাই তাৰ মানে এই যিখিনি চাউল আগতে ডিলাৰে আনিছে কিন্তু আপোনাৰ হাতত দিয়া নাই তো বন্ধুসকল আপোনালোকে ডিলাৰক সুধক কওক যে আপোনাৰ যিখিনি চাউল আগতে আপুনি দিয়া নাই সেইখিনিও দিব লাগিব আৰু আজিৰ পৰা আমাক সম্পূৰ্ণখিনি চাউল দিব লাগিব যদিহে সেই ডিলাৰজনে দিয়াত অমান্তি হয় তেন্তে আপোনালোকে কি কৰিব লাগিব চাওক যদিহে আপোনাৰ ডিলাৰজনে চাউল নিদিয়ে আপোনাক প্ৰলোভন দেখুৱায় যে আপোনাৰ চাউল চৰকাৰৰ পৰা অহা নাই বা আপোনাৰ নাম কাটি গৈছে তেনেকুৱা ধৰণৰ কিবা দেখুৱায় তেন্তে আপুনি এই নাম্বাৰটোত আকৌ কল কৰিব 1800-345-3611 এই নাম্বাৰটোত কল কৰাৰ পিছত আপোনালোকে ফোন যোগে আপোনাৰ ৰেচন কাৰ্ড নাম্বাৰ দি ডিলাৰজনৰ নাম দি আপোনালোকে অনলাইন যোগে এটা কমপ্লেইন ৰেজিষ্টাৰ কৰিব এই ফোনত আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰিব যেতিয়া আপোনালোকে ফোন যোগে ৰেজিষ্টাৰ কৰিব কমপ্লেইনটো তেতিয়া সেই কমপ্লেইনটো আপোনালোকৰ যিখন ডিচি অফিচ আছে বা ফুড চাপ্লাই ইনস্পেক্টৰ অফিচ আছে তাত আহিব আৰু ইয়াৰ পিছত আপোনাৰ ডিলাৰজনে আপোনাক মাতি নি এই চাউলখিনি দিবলৈ বাধ্য হ'ব তো বন্ধুসকল আজি মই আপোনালোকক এইখিনি দিয়াৰ উদ্দেশ্য হ'ল যে বহুতো মানুহে কমেণ্টত এইখিনি ধৰণৰ প্ৰব্লেম কৈ আছে যে সিহঁতক চাউল ডিলাৰে কম দিয়ে বা কাৰ্ডত আছে 5 জনৰ নাম কিন্তু ইণ্টাৰনেটত দেখুৱাই আছে 7 জনৰ নাম সেইজন মানুহে কি কৰিব লাগিব যদিহে তেনেকুৱা ধৰণৰ কেছ আছে তেন্তে মই যেনেকুৱা কৈছো চেম তেনেকুৱা আপোনালোকে প্ৰচিডিউৰ ইউজ কৰক চাব আপোনালোকৰ যিজন ডিলাৰ আছে সেইজনে আপোনাৰ চাউলখিনি দিবলৈ বাধ্য হ'ব আৰু আপোনালোকক চাউলখিনি দিব তো বন্ধুসকল এটা প্ৰব্লেম হ'ল আপোনালোকক চাউল কমকৈ দিয়ে যদি কমকৈ দিয়ে 5 কেজিতকৈ কম তেনেহ'লে আপুনি কি কৰিব লাগিব সেই মানুহজনে কম কেজি কিয় দিয়ে সোধক আৰু ৰেকৰ্ডিং কৰক আৰু আপোনালোকে এই ৰেকৰ্ডিংটো লৈ আপোনালোকে আপোনালোকৰ স্থানীয় পুলিচ প্ৰশাসনৰ কাষলৈ যদিও যাব নোৱাৰে তেন্তে আপোনালোকে এই 1800 যিটো মই নাম্বাৰ দেখুৱাইছো আপোনালোকৰ ৰেচন কাৰ্ডখনৰ পিছফালে নাম্বাৰটো আছে এইটোত ফোন কৰি কমপ্লেইন দি দিয়ক তো বন্ধুসকল যদিহে ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত লাইক কৰক কমেণ্ট কৰক আৰু বন্ধুসকল এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে আপোনালোকে গৰীব দুখীয়া মানুহখিনিৰ স্বাৰ্থত সকলোলৈ শ্বেয়াৰ কৰি দিব কিন্তু বহুতো মানুহে চাউল কম পাই আছে ডিলাৰখিনিয়ে চাউল কম দিয়ে আকৌ মানুহ যদি 7 জনৰ নাম আছে ইণ্টাৰনেটত তেন্তে 3 জনৰ চাউল দি আছে এনেকুৱা ধৰণৰ প্ৰব্লেম কৰি আছে বন্ধুসকল আপোনালোকে চাউল কমকৈ গ্ৰহণ নকৰিব চাওক আজিৰ দিনত আপোনালোকে চাউল যদিহে কমকৈ গ্ৰহণ কৰে তেন্তে আপুনি নিজে টক খাই আছে তো বন্ধুসকল যদিহে ভিডিঅ'টো ভাল লাগিছে লাইক কৰি কমেণ্ট কৰি আৰু বন্ধুসকল আপোনালোকে আৰিয়ান LLB নামৰ ইউটিউব চেনেলটো যাতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে বন্ধুসকল আজিলৈ ইমানে বাই বাই।